Hi, hello, Namaskar, মই বৰখাই মই ইউটিউব চেনেল এসপেশালৈ স্বাগতম জনায় এটি নতুন ভিডিঅলৈ তোমালোকৰ মাজত আকৌ এবাৰ আহিছো এ সেন্ডেল দেখি গম পাইছা আমি কিবা কামত আহিছো কৰবাত তো গ্ৰাম্য সংগঠন অফিচটোত আমি আহিছো ভিয়গুটৰ লোনৰ কাৰণে কিছু আলোচনা আছে সিনাকি পৰ্ব প্ৰাদি কৰি এগৰাকী বাইদেউ আহিব আমাক অকণমান বুজাবৰ কাৰণে লোনটো কেনেকৈ ল'ব পাৰি কি কৰিব পাৰি লোৱাৰ পাছত কেনেকৈ ঘূৰাব লাগে কিমান পইচা কিমান টকাকৈ পৰিব ইত্যাদিবোৰ তো আজি আমি আহিছোঁ এনাজৰী ভিয়গুটত আমাৰ আত্মসহায়ক গোটৰ নাম হ'ল মিলনজ্যোতি আৰু আমাৰ লগতে আমাৰ ভিয়টোত আছে 12টা গোট তো সকলোখিনি আহিছে 15জনীকৈ এয়া চিনাকি পৰ্ব চলি আছে সকলোৱে নিজৰ নিজৰ নাম আৰু গোটৰ নাম কৈ আছে মই ভাবিলোঁ এটি ভিডিঅ' বনাওঁ ভাল লাগিলে পৰিৱেশটো আৰু তোমালোকৰ লগতে শ্বেয়াৰ কৰোঁ বুলি সেয়ে এই আছে নাকি পৰ্ব চলি আছে আৰু লাহেকৈ আৰম্ভ হৈছে আৰু মিটিংখন কুকুৰটোলৈ দেখিছানে বাৰু কুকুৰকেইটা কোনোবা গৃহস্থ বিচাৰিছে দেই কাৰোবাৰ লগত আহিছে কুকুৰকেইটা এওঁলোকে আকৌ কুকুৰকেইটাৰ কথাকে পাতি অলপ হাঁহিছে মাইকী মানুহৰ কথাহে আৰু নহয় জানো মহিলা যদি ইমানখিনি লগ খায় নিশ্চয়কৈ হুলস্থুল নোহোৱাকৈ থাকিব পাৰেনে বাৰু সঁচাকৈ বহুত ভাল লাগিছিল মানে কথা বতৰা হাঁহি চিনাকি পৰ্ব ক'ৰ ক'ৰ পৰা আহিছে সকলোবোৰ লগ খাইছিলোঁ আমি একেলগতে আৰু ইমানখিনি একেলগে মাইকী মানুহ দেখি নিশ্চয় গম পাইছা ইয়াত পৰিৱেশটো কেনেকুৱা হ'ব পাৰে ভাল লাগিছিল বহুত বেছি ভাল লাগিছিল এয়া মই হাই কৈছোঁ আৰু লোকক ভিডিঅ' কৰি থাকোঁতে নিজৰটো দেখাবলৈ থাকিয়ে যায় দিয়াচোন সেইকাৰণে অকণমান চেল্ফি কৰি লওঁ এয়া আমাৰ সংগীতা বাইদেউ মানে জীৱিকাসখী তেওঁ অলপমান কিবাকিবি ক'লে আৰু এতিয়া আহিল আমাৰ চুঙাজনৰ পৰা এগৰাকী বাইদেউ তেওঁ অলপ কৈ আছে তেওঁ বোলে ভাগৰ লাগিছে বতৰো বহুত বেয়া ৰাস্তাও বেয়া সেয়ে তেওঁ বহি বহিয়ে কৈ আছে আৰু সেয়ে মই চাৰিওকাষৰ মানুহবোৰকো অকণমান দেখুৱাই দিলোঁ মানে মহিলাসকলক আৰু আমাৰ ইউনিফৰ্মটো নিশ্চয় তোমালোকে গম পাইছা দেখি ৰঙা ব্লাউজ আৰু মুগা ৰঙৰ মেখেলাৰ লগত ৰঙা পাৰি লগা চাদৰ বহুত ভাল লাগে নহয়নে এনেকৈ একেলগে সকলোখিনিয়ে পিন্ধিলে আৰু এয়া আমাৰ চাহৰ সময় হৈ গ'ল দেই দুপৰীয়াৰ সময় হৈ গ'ল বিশেষকৈ ডাৱৰীয়া বতৰ কোনোবাই চলো লৈ গৈছে নিশ্চয় মন কৰিছা আৰু ঠাণ্ডা বতৰত চাহৰ হামি সকলোৱে আহিছে সময় হ'লে সেয়ে এয়া চাহৰ বিতৰণ চলি আছে এয়া অলৰেডি মই খাবলৈ ল'লোৱেই মেৰিগ'ল বিস্কুটৰ লগত লাল চাহ অৱশ্যে বেয়া নালাগিল মানে নথকাত কণা মমায়ো মমা বুলি কয় যে উপায় নাই বাৰু যি কি নহওক চাহখিনি দি আছে দিয়াই খুৱাই খাই আছে আৰু মই অকণমান দেখুৱাই দিছোঁ সকলোকে মোৰ ভিডিঅ'টো শেষলৈকে চাই লাইক কমেণ্ট কৰিবা আৰু নতুনসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা প্লিজ গাইজ ছাপৰ্ট মি এণ্ড থেংকছ ফৰ এভৰিথিং সকলোকে বহুত ধন্যবাদ আৰু এয়া হ'ল পদুম পুখুৰী মানে আমাৰ অফিচটোৰ কাষতে থকা এটা ডাঙৰকৈ পদুম পুখুৰী বুলি এইটো কাৰণে কৈছোঁ কাৰণ পুখুৰীটোত পদুম ফুল আছে নিশ্চয় অলপকৈ হ'লেও ধৰিব পাৰিছা ভেটি উঠাই পাৰটোত কলগছ চলগছ সকলো ৰুই দিছে এয়া চোৱাচোন পদুম ফুল কিমান ধুনীয়াকৈ ফুলি আছে আৰু সেয়ে ভাবিলোঁ অকণমান পুখুৰীটো ভিডিঅ' কৰি নিওঁ আৰু বহুত ভাল লাগে পদুম ফুল মই কিন্তু বহুত ভাল পাওঁ আৰু এয়া অলপ আলোচনা চলি আছে মানে আমাৰ মণি বৌ লগতে চুঙাজনৰ বাইদেউগৰাকী মানে বুজাই আছে লোনটো ফৰ্মখন কেনেকৈ পূৰাব লাগে কি কৰিব লাগে কিবাকিবি মানে এটা আত্মসহায়ক গোটৰ প্ৰেচিডেণ্ট ছেক্ৰেটৰীসকলক তো এয়া আমাৰ অলৰেডি যাবৰ টাইম হৈ গৈছে আবেলি বহুত সময় হ'ল আৰু এয়া অকণমান দেখুৱাই দিছোঁ বাহিৰটো এয়া ৰাস্তা ব্লক দিয়া ৰাস্তাটো আৰু এইবিলাক পথাৰ মানুহৰ ঘৰো আছে আশে পাশে সকলো লাহে ধীৰে বাহিৰলৈ ওলাই আহিছে আৰু এয়া আমি ৰাস্তাত আহি থাকোঁতে কৰা ভিডিঅ' কিমান ধুনীয়াকৈ যে ৰাস্তাটোৰ কাষত সেউজীয়া পৰিৱেশ মানে বিশেষকৈ বৰষুণ দি আছে গছ গছনিবোৰে পানী পাই অলপকৈ উঠি আহিছে বিশেষকৈ কৃষ্ণচূড়া ৰঙা ৰংটো আৰু বিলাতী সোণাৰো গুৰপীয়া ৰংটো নেদেখুৱাকৈ কেনেকৈ থাকোঁ বাৰু উফ কৃষ্ণচূড়া ৰঙা ৰঙেৰে যে কেনেকৈ মনবোৰ মুহি পেলায় এয়া আমি আহি আহি এতিয়া ঘৰৰ ওচৰৰে পাবহি হ'ল তেনেহ'লে আজিৰ ভিডিঅ'টো ইমানতে এৰিলোঁ সকলো ভালে থকা তাৰে আশাৰে